এইফালে শিলচৰত নদীৰ খুটত উটি গল ডাম্পাৰ মধুৰা শিলকুৱেৰীত এই ঘটনা সংঘটিত হৈছে কথম পিপ্ৰাণ ৰক্ষা চালক হেণ্ডিমেনৰ শিল কঢ়িয়াই অনা অৱস্থাত মধুৰা নৈৰ পানীয়ে উটুৱাই নিয়ে ডাম্পাৰখন সমগ্ৰ ক্ষিহৰণকাৰী দৃশ্য বন্দী হৈ ৰৈছে কেমেৰাত হঠাৎ নৈৰ জলপৃষ্ঠ বৃদ্ধি হোৱাত এই ঘটনা সংঘটিত হৈছে দৃশ্য দেখুৱাইছোঁ ভয়াৱহ দৃশ্য এক ক্ষিহৰণকাৰী দৃশ্য দৃশ্য দেখিলে আপোনালোকে অনুমান কৰিব পাৰিব আচলতে কিমান এক ভয়ংকৰ হ'ব লাগিব ঘটনাটো কথম্পি প্ৰাণৰক্ষা পৰিছে চালক হেণ্ডিমেনৰ মধুৰা শিলকুৱেৰীত এই ঘটনা সংঘটিত হৈছে নদীৰ সোঁতত উটি গৈছে ডাম্পাৰখন প্ৰাণৰক্ষা পৰিছে চালক হেণ্ডিমেনৰ শিল কঢ়িয়াই অনা অৱস্থাত মধুৰা নৈৰ পানীয়ে উটুৱাই নিয়ে ডাম্পাৰখন আৰু এই দৃশ্য শিহৰণকাৰী দৃশ্য কেমেৰাত বন্দী হৈ আছে হঠাৎ নৈৰ জলপৃষ্ঠ বৃদ্ধি হোৱাত এই ঘটনা সংঘটিত হৈছে।